নেক্সট ক্লাস লৈ সকলোকে স্বাগতম জনাইছো আজি আমি নবম শ্রেণীর প্রথম অধ্যায় যে সংখ্যা প্রণালী তার উপর আলোচনা করি তোমালোকে ইয়ার আগৰ অধ্যায়ত স্বাভাবিক সংখ্যা পরিমেয় সংখ্যা অপরিমেয় সংখ্যা আর বাস্তব সংখ্যা কি তার উপর আলোচনা করি আহিছা এটা চা আমি যদি এডাল সংখ্যা রেখা আঁকো ঠিক আছে মই কি কৰো যদি মই
দুভাগৰ শূন্য লিখো তেতিয়া মই কি হৈ যাব সোৱা উত্তৰ মই কি পাম শূন্য অৰ্থাৎ শূন্যক মই কি কৰিব পাৰো p / q আহি প্ৰকাশ কৰিব পাৰো বা নেক্সট কোৱেশ্চনটো আমাক দিছে যে 3 আৰু 4 মাজত থকা আমাক 6টা পৰিমেয় সংখ্যা ওলাব দিছে এটা আমি সোৱা যদি আমাক 6টা পৰিমেয় সংখ্যা লাগে বা 5টা লাগে আমি কৈম যেটা আমাক পৰিমেয় সংখ্যা উলিয়াব দিয়ে আমি কি কৰিম সোৱা তাৰ পৰা আমি কি কৰিম এটা যোগ কৰি দিম গতিকে মই যদি 6 লগত 1 যোগ কৰো কিমান পাম সোৱা 7 এতিয়া সোৱা প্ৰথম সংখ্যাটো মোক আছে সোৱা 3 গতিকে 3 লগত যদি মই 7 পূৰণ কৰো 3 7 গুণ কিমান হ'ব সোৱা 21 ঠিক সেইদৰে যদি মই 4 লগত 7 পূৰণ কৰো কি পাই যাম সোৱা 28 গতিকে মই 3 ক মই কি লিখিব পাৰিম 7 ভাগৰ 21 অৰ্থাৎ সোৱা যদি মই 3 টো লিখিব লাগে মই কি লিখিব পাৰো ওপৰত 21 লিখিব পাৰো বা তলত কি লিখিব পাৰো মই 7 লিখিব পাৰো ঠিক সেইদৰে যদি মই 4 টো লিখিবলগীয়া হয় 4 টো মই কিদৰে লিখিব পাৰো ওপৰত মই হ'ব 28 তলত মই কিমান হৈ যাবগৈ 7 এতিয়া চাওঁ যদি মই 7 ভাগৰ 21 আৰু 7 ভাগৰ 28 ৰ মাজত যিকেইটা সংখ্যা আছে সেইকেইটা সংখ্যা মোক কি হ'ব 3 আৰু 4 মাজতো থাকি অৰ্থাৎ মই কিমান পাম যে 22/7 23/7 24/7 25/7 26/7 আৰু 27/7 তেতিয়া এটা দুটা তিনিটা চাৰিটা পাঁচটা ছয়টা গতিকে 3 আৰু 4 মাজত থকা যদি মোক 6টা পৰিমেয় সংখ্যা লাগে তেতিয়া কিমান কিমান হ'ব 7 ভাগৰ 22 7 ভাগৰ 23 7 ভাগৰ 24 7 ভাগৰ 25 7 ভাগৰ 26 আৰু 7 ভাগৰ 27 ঠিক সেইদৰে তোমালোকৰ নেক্সট কোৱেশ্চনটো চোৱা নেক্সট কোৱেশ্চনটো যি 3 নম্বৰ কোৱেশ্চন তাত আমাক দিয়া আছে যে যে 5 ভাগৰ 3 আৰু তাৰ মাজত লাগে আমাক চোৱা 5 ভাগৰ 4 মাজত আমাক কেতিয়া পৰিমেয় সংখ্যা লাগে বুলি কৈছে চোৱা 5টা আমাক 5টা কি সংখ্যা উলিয়াব লাগে পৰিমেয় সংখ্যা উলিয়াব লাগে এতিয়া চোৱা আমি কি কৰিম যে 5টা গতিকে 5টা লাগিলে মই কি কৰিম 5ৰ লগত 1 এটা মই কি কৰি দিম যোগ কৰি দিম 5ৰ লগত 1 যোগ কৰিলে মই কিমান পাই যাম চোৱা 6 এতিয়া চোৱা এই যিটো 6 আছে এই 6 টো মই কি কৰিম ৰব আৰু হৰ দুটা সংখ্যাতে কি কৰি দিম 6 6 পূৰণ কৰিম এতিয়া চোৱা যদি মই প্ৰথম যিটো সংখ্যা 5 ভাগৰ 3 ইয়াৰ লগত যদি মই 6 পূৰণ কৰিলো আৰু ওপৰত যদি লগৰ লগত মই 6 পূৰণ কৰিলে হৰ লগত মই কি কৰি দিম 6 পূৰণ কৰি দিম এতিয়া চোৱা গতিকে মই কি পাম যে 3 6 গুণ হ'ল 18 আৰু ঠিক কেনেদৰে 5 6 গুণ 30 ঠিক কেনেদৰে চোৱা 5 ভাগৰ 4 টো কাৰণে 5 ভাগৰ 4 টো কাৰণে মই কি লিখিব পাৰো যে 5 ভাগৰ 4 পূৰণ 6 পূৰণ 6 গতিকে 4 6 গুণ মই হ'ল 24 আৰু 5 6 গুণ মই পালো 30 গতিকে 30 ভাগৰ 18 আৰু 30 ভাগৰ 24ৰ মাজত মোৰ হ'ল কি আছে পূৰ্বীয় সংখ্যা কেইটা তেতিয়া চোৱা যদি মই সংখ্যা কেইটা লিখো কিমান হ'ব 30 ভাগৰ 19 30 ভাগৰ 20 30 ভাগৰ 21 30 ভাগৰ 22 30 ভাগৰ এই যেতিয়া চোৱা মোৰ হ'ব 5টা মই কি পাই গ'লো চোৱা পূৰ্বীয় সংখ্যা পাই গ'লো এতিয়া চোৱা এতিয়া আমাক প্ৰশ্ন 4 নম্বৰত দিয়া আছে যে তলৰ উক্তিসমূহ সঁচা নে মিছা লিখা আৰু উত্তৰসমূহৰ সমতৰ আমাক কি দিব দিছে চোৱা যুক্তি দিব দিছে এতিয়া কৈছে প্ৰথম যিটো প্ৰশ্ন তাত কৈছে যে প্ৰতিটো স্বাভাৱিক সংখ্যা এটা পূৰ্ণ সংখ্যা এতিয়া চোৱা আমাক স্বাভাৱিক সংখ্যা কোনবিলাক আছিল যে 1, 2, 3, 4, 5 এইবিলাক আছিল আমাৰ কি সংখ্যা স্বাভাৱিক সংখ্যা
আৰু কৈছে যে পূর্ণ সংখ্যা এটা সব পূর্ণ সংখ্যা কোনটো আছে যে 0 1 2 3 4 5 এইবিলাক এটা সোৱা কৈছে যে প্ৰতিটো স্বাভাৱিক সংখ্যাই এটা পূর্ণ সংখ্যা এটা সোৱা যিবিলাক আমাৰ স্বাভাৱিক সংখ্যা আছে সেইবিলাক আমাৰ কোনো সোৱা আছে সোৱা পূর্ণ সংখ্যা সোমাই আছে গলিকা আমি কি কব পাৰো যে প্ৰতিটো স্বাভাৱিক সংখ্যা এটা পূর্ণ সংখ্যা হয় ইয়াৰ উপৰমা কি হ'ব সঁচা হ'ব আৰু সমৰ্থন আমি কি লিখি দিম যে প্ৰতিটো স্বাভাৱিক সংখ্যাৰ পূৰ্ণ সংখ্যা হয় কিয়নো যিবিলাক আমাৰ স্বাভাৱিক সংখ্যা আছে সেই স্বাভাৱিক সংখ্যাবিলাক আমাৰ ক'ত সোমাই আছে পূৰ্ণ সংখ্যাবিলাকত আমাৰ সোমাই আছে ঠিক সেইদৰে চোৱা প্ৰতিটো অখণ্ড সংখ্যাই কি কৈছে আমাক পূৰ্ণ সংখ্যা বুলি কৈছে এতিয়া চোৱা যিবিলাক আমাৰ অখণ্ড সংখ্যা আমাৰ কোনবিলাক যিবিলাক আমাৰ নেগেটিভ সংখ্যা দি পেলাই আৰম্ভ ঘৰত যদি মই কওঁ যে মাইনাছ থ্ৰী মাইনাছ টু মাইনাছ ওৱান জিৰ' ওৱান টু থ্ৰী ফ'ৰ ফাইভ এইবিলাক এইবিলাক কি সংখ্যা আছে অখণ্ড সংখ্যা এতিয়া কৈছে প্ৰতিটো অখণ্ড সংখ্যাই পূৰ্ণ সংখ্যা চোৱা পূৰ্ণ সংখ্যা আমাৰ শূন্যৰ পৰা যিবিলাক আমাৰ ধনাত্মক সংখ্যা সেইবিলাক আছে কিন্তু আমাৰ নিগেটিভ যিবিলাক সংখ্যা বা ঋণাত্মক সংখ্যা সেইবিলাক আমাৰ নাই গতিকে আমাৰ কি হ'ব যে প্ৰতিটো অখণ্ড সংখ্যা এটা পূৰ্ণ সংখ্যা নহয় ইয়াৰ উত্তৰ আমাৰ কি হ'বগে মিছা ঠিক সেইদৰে তিনি নম্বৰটোত চোৱা তিনি নম্বৰটো কৈছে যে প্ৰতিটো পৰিমেয় সংখ্যা এটা পূৰ্ণ সংখ্যা গতিকে চোৱা আমাৰ পৰিমেয় সংখ্যা হ'বলৈ আমি কি কৰিব লাগিব পি বাই কিউ আৰ্হি প্ৰকাশ কৰিব লাগিব চোৱা ইয়াৰ আঠটো লগত এটা পৰিমেয় সংখ্যা কাৰণ আঠক মই কি লিখিব পাৰো ওপৰত আঠ লিখিব পাৰো তলত এক লিখিব পাৰো কিন্তু চোৱা যদি মই লিখো যে পাঁচ ভাগৰ দুই গতিকে পাঁচ ভাগৰ দুই এটা পৰিমেয় সংখ্যা হয় কিন্তু ই কি সংখ্যা নহয় পূৰ্ণ সংখ্যা নহয় গতিকে প্ৰতিটো পৰিমেয় সংখ্যাই পূৰ্ণ সংখ্যা আমাৰ কি হ'ব হ'ব নোৱাৰে এইটো হৈছে আমাৰ উত্তৰটো হ'ব কি হ'ব মিছা